Hey guys, নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলত। কাজিৰঙালৈ বিশেষ এটা কাৰণত আহিবলগীয়া হ'ল, সেইকাৰণে ভাবিলোঁ আজি থাকি দিওঁ আৰু অলপ ফুৰোঁ। গতিকে অৰ্কিড পাৰ্কলৈ যোৱা কথা আছে, যাতে কি হয় যদিহে যোৱা হয় তেতিয়াহ'লে ভিডিঅ'টো আপলোড কৰিম, যদিহে নহয় আৰু ডিলিট কৰি দিবলগীয়া হ'ব। সেইকাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকক। এবাৰ তাৰ আগৰ ব্লগটো আপোনালোকে নিশ্চয় চাইছে, সেইটো ইমান ভাল নহ'ল, মানে প্ৰথম এক্সপিৰিয়েঞ্চটো। গতিকে এইটো ব্লগ অকণমান ভাল কৰিবলৈ চেষ্টা কৰিম, গতিকে আশীৰ্বাদ কৰিব আৰু নিজৰ বুলি। ইয়াতে আৰু এটা কথা কৈ দিওঁ, মোৰ অডিঅ' কোৱালিটিটো ইমান ভাল নহয়, গতিকে মোৰ মাইক্ৰফোনো নাই। এডাল হেডফোন লৈ আছিলোঁ, কিন্তু হেডফোনতকৈ এনেই কোৱাই ঠিক আছে, সেইকাৰণে এনেই কৈ আছোঁ, হেডফোন ইউজ কৰা নাই। বেয়া হ'লেও চাব আৰু পিছত আনি ল'ম এডাল মাইক্ৰফোন। Oh my God! I grew up in a place where they told you what to chase, told you how to run the race. Every move was on the page, but I didn't like their way. Had to fight and misbehave, had to find a way to change, had to leave to find my way. Caught up in a daydream, I beat my mind up there almost daily. It's how I pass time, no opinions safely. It's how I understand what I want in this place, see. Cause everybody wanna tell you bad things, what could go wrong, what fame brings. But success is a finicky thing, and if you ain't sure, no, it'll never be. I don't wanna let myself down, myself down. I don't wanna let myself down, myself down. Run away, I don't have to plan it. I can go, change my fate, you won't understand it. All alone, that's okay, people I can't stand them. They don't want me to change, keep me where I'm standing. And I don't wanna be where I am, and I want something more, take a chance. It could be possibly my last dance, my last dance. I don't wanna let myself down, myself down. I don't wanna let myself down, myself down. বিভিন্ন ধৰণৰ ফুল আৰু আকৰ্ষণীয় বিভিন্ন গছ দেখিবলৈ পাব আপোনালোকে যদি এবাৰ কাজিৰঙালৈ আহে তেনেহ'লে অৰ্কিড উদ্যান নিশ্চয় আহিব, কাৰণ ইয়াত চাবলগীয়া বস্তু বহুত আছে। আৰু এনেকুৱা কিছুমান গছ থাকে যিবোৰত ফুল নুফুলে বা গুটি নালাগে, কিন্তু তাৰ পাতখিলা দেখিবলৈ বহুত আকৰ্ষণীয় হয়। তেনেধৰণৰ গছ ইয়াত বহুত আছে। আপোনালোকে যদি কাজিৰঙা কেতিয়াবা ফুৰিব আহে তেনেহ'লে অৰ্কিড উদ্যান চাবলৈ নিশ্চয় আহিব, কাৰণ ইয়াত চাবলগীয়া বস্তু বহুত আছে বুলি মই ইতিমধ্যে কৈ গৈছোঁ। ইয়াত সৰু ল'ৰা ছোৱালীবোৰে খেলাৰ বাবেও বহুত ধুনীয়াকৈ ব্যৱস্থা কৰি থোৱা আছে। আৰু এটা কথা, মোৰ আগৰ কাকচাঙৰ ব্লগটো যিসকলে চাইছে, সেইটো মোৰ প্ৰথম ব্লগ আছিলে। তেওঁলোকক বহুত বহুত ধন্যবাদ জনাইছোঁ, যিসকলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিছিলে মোৰ চেনেলটো। এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোকক মই ধন্যবাদ জনাব বিচাৰিছোঁ। আপোনালোকে আশীৰ্বাদ কৰিব যাতে মই আগুৱাই যাব পাৰোঁ, আৰু মাজে মাজে মই ব্লগ দি থাকিবলৈ চেষ্টা কৰিম। যদিহে আপোনালোকক সঁহাৰি পাওঁ তেনেহ'লে মনটো আৰু ভাল লাগিব। আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। এতিয়া আমি অসম জাতীয় সংগ্ৰহালয়, আছাম নেশ্যনেল মিউজিয়ামত কি কি আছে চাওঁ আহক, ভিতৰলৈ সোমাই যাওঁ, কি কি পাওঁ আপোনালোকে চাব, ময়ো চাম। ইয়াত এখন নামঘৰত থকা যি সিংহাসন, সেয়াও ধুনীয়াকৈ সজাই থৈছে তেওঁলোকে। আৰু এতিয়া আপোনালোকে দেখিছে ন, চিনেমাবোৰত প্ৰায় আমি এইটো বস্তু দেখিব পাওঁ, তাত বিন বুলি কয়। এনেই মই নামটো কি নাজানো, সেইটো হ'বও পাৰে নহ'বও পাৰে, কিন্তু দেখাত সেইটো নিচিনাই লাগিছে। মই ইমান
তেওঁলোকে ৰাখিছে আৰু তলত সংগীতৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা বাদ্যযন্ত্ৰ তেওঁলোকে ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে এখনকৈ ফটো দেখুৱাই থাকিলে বহুত দীঘল হৈ যাব ভিডিওটো সেইকাৰণে ওপৰৰ দেখাবলৈ চেষ্টা কৰিছো যিমান পাৰিছো ইয়াত বাদ্যযন্ত্ৰবোৰৰ নাম সৰু সৰু টুকুৰাত লিখি থোৱা আছে আৰু আঠা মাৰি থৈছে এতিয়া যাওঁ আমি অৰ্কিড পাৰ্কৰ ফটো গেলেৰী ইয়াত সোমাই চাওঁ কি ফটো আছে ইয়াত চাওঁ হকচোন ওয়াও চাওক এই ফটো গেলেৰী বুলি এনেই নাম দি থোৱা নাই এই ঘৰটোক এটা ৰুম হয় ইয়াত চাৰিওফালে ফটো এই উদ্যানখনত থকা বিভিন্ন ধৰণৰ ফুল আৰু বিভিন্ন ধৰণৰ গুটি বা তেনেকুৱা ধৰণৰ ফটো তেওঁলোকে ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে আৰু নাম দিছে ফটো গেলেৰী কপাহী চাদৰৰ খেমেকা আচল খনে মাতে আউশীত জোনাককে মই চমকো উশাহৰে গহনত তোমাৰে চুলিতে আবিৰ খানো প্ৰাণতে তুমি অংকিতা দুচকুত তোমাক আঁকো উশাহৰে ইয়াত আছে বেলেগ ধৰণৰ ধানৰ মুঠি প্ৰত্যেকটো ধানৰ মুঠিয়ে বেলেগ হয় ইয়াত আচাৰ ঔষধি গুটি হিপা বহুত লাগতিয়াল বস্তু ইয়াত তেওঁলোকে বটলত ভৰাই থৈছে এয়া চব গছৰ শিপা এয়া চন্দন কাঠো আছে ইয়াত বিভিন্ন ধৰণৰ কাইটিয়া গছ আপোনালোকে দেখিবলৈ পাব এইজোপা চাওক ইমান ধুনীয়া লাগিছে দেখিবলৈ ফুটবলটোৰ নিচিনা কিন্তু ওপৰত কাইট চুই চাইছো অলপ ইয়াত ৰজা মহাৰাজা দিনত ব্যৱহাৰ কৰা বিভিন্ন সামগ্ৰীও তেওঁলোকে সংৰক্ষণ কৰি ৰাখিছে ইয়াত কাঁহৰ বস্তু আছে ধুনীয়াকৈ তেওঁলোকে থৈ দিছে তো ইমান ডাঙৰ টৌ চাওক তো বুলিলত আপোনালোকে চিনি পাইছেনে যদি নাই পোৱা এইটো আমাৰ অসমীয়া সমাজত মানে পায়স বনোৱা কিছুমান কেতিয়াবা নিয়ম কৰা হয় সেই পায়স বনাওঁতে এই টৌটোৰ প্ৰয়োজন হয় এই টৌত বনায় ডলা আছে চালনী আছে বাঁহেৰে বনোৱা বিভিন্ন ধৰণৰ বস্তু ইয়াত ধুনীয়াকৈ সজাই থৈছে চাওক ইয়াত লিখা আছে গুৰ্খা খুকুৰি বুলি কিন্তু এই বাকচটোৰ ভিতৰত আগৰ দিনৰ মুদ্ৰা আগৰ দিনৰ বুলি নহয় অলপ এবছৰমান হ'ল নেকি এতিয়া যে পইচা সলনি হৈছিলে সেই তেনেকুৱা সলনি হোৱা আগৰ পইচা এতিয়া নচলা বিভিন্ন ধৰণৰ পইচা তেওঁলোকে ইয়াত সংৰক্ষণ কৰি ৰাখিছে
আচ্ছা আপোনালোকৰ ভিডিঅ'বোৰ চাই আমনি লাগিছে নেকি বাৰু যদি আমনি লাগিছে টেনচন নল'ব ইয়াৰো ব্যৱস্থা মই কৰি আছোঁ এতিয়া চাওঁ আহক অৰ্কিডৰে এখন মুকলি মঞ্চ আৰু তাত পৰিৱেশন কৰা বিভিন্ন ধৰণৰ নৃত্য আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই অলপ হ'লেও ভাল পালে আৰু যদি অলপ হ'লেও ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকৰ অলপ সহায় মোক আগুৱাই যোৱাত বহুত সহায় কৰিব নতুন এটা ভিডিঅ'তে পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ গুড বাই